কেইটামান মহত্বপূৰ্ণ কথা যি আমাক আমাৰ হাজবেণ্ডৰ ওচৰত সন্মানীয় কৰি তুলিব, হাজবেণ্ডে আমাক সন্মান কৰিবলৈ ল'ব। আহকচোন, এনেকুৱা কি কথাত বাৰু আমি ধ্যান দিব লাগে যি আমাৰ সম্পৰ্কটো খুব সুন্দৰ কৰি তোলে? আজি মই ইয়াৰ ওপৰতে আপোনালোকক কেইটামান কথা ক'ম। বহুকেইগৰাকী বান্ধৱীয়ে কমেণ্টত কয় তেওঁলোকৰ দাম্পত্য জীৱন, তেওঁলোকৰ সংসাৰখন সুখী নহয়, তেওঁক তেওঁৰ পতিয়ে তেওঁৰ স্বামীয়ে সন্মান নকৰে, তেওঁ মন গলি বিভিন্ন কথা কয়। এতিয়া আমি জানোচোন আহক, এনেকুৱা কিয় কৰে বাৰু, আৰু ইয়াৰ বিপৰীতে আমি কি কৰিব লাগিব? আহক ভিডিঅ'টি সম্পূৰ্ণকৈ চাব, মনোযোগেৰে চাব, তেতিয়া কথাখিনি নিশ্চয় বুজি পাব। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ পিছত আপুনি নিশ্চয় এই অভিযোগ চাগে খুব কমকৈহে আনিব, অৰ্থাৎ নানিবও পাৰে, যদিহে ফ'ল' কৰোঁ আমি এইকেইটা কথা। এক নম্বৰতে আমি নিজকে সন্মান কৰিবলৈ শিকোৱা হওক। আমি কি কৰোঁ? আমি নিজক গুৰুত্বই নিদিওঁ। আমি নিজক ইমান অৱহেলা কৰোঁ যে আমাৰ সন্মুখৰ থকাজনেও আমাক অৱহেলা কৰিবলৈ অকণো কুণ্ঠাবোধ নকৰে। সৰ্বপ্ৰথমে আপুনি নিজক সন্মান কৰক, নিজক অনুধাৱন কৰিবলৈ লওক, আপুনি কিমান গুৰুত্বপূৰ্ণ, আপুনি আপোনাৰ কাৰণে কিমান, নিজকে আপুনি নিজৰ নিজে নিজক কিমান সন্মান কৰে। আমি নিজে যেতিয়া নিজক সন্মান কৰিবলৈ ল'ম, তেতিয়া সন্মুখত থকাজনে অকণমান হ'লেও থমকিব আপোনাক অসন্মান কৰিবলৈ। এক নম্বৰতে আপুনি নিজক সন্মান কৰক। আমি নিজকে ইমান তললৈ নিওঁ যে মই এই পৃথিৱীখনৰ বোজাহে, মই কিয় জীয়াই আছোঁ, মোৰ জীয়াই থকাৰ একো লাভ নাই, এনেকুৱা কত কি যে কথা নাভাবোঁ নহয়নে? নিজকে কিমান যে সৰু কৰি পেলাওঁ আনৰ ওচৰত। যদি আমি নিজকে ইমান সৰু কৰি পেলাওঁ, আনে আমাক সৰু কৰি ভৰিৰে মোহাৰি নিবলৈ কিয় চিন্তা কৰিব বাৰু? এতিয়া এইখিনিতে কথা আহিল, আমি নিজকে সন্মান কেনেকৈ কৰিম, আমি নিজক ৰেচপেক্ট কেনেকৈ কৰিম? নিজক ৰেচপেক্ট কৰিবলৈ নিজক ধ্যান দিয়ক, নিজৰ প্ৰতিও আপুনি লক্ষ্য ৰাখক, আপুনি নিজে কি কৰিছে সেইখিনিও গুৰুত্ব দিয়ক। আপুনি আপোনাৰ যিখিনি কৰিবলগীয়া কাম কৰাৰ মাজতে নিজৰ প্ৰতিও লক্ষ্য ৰাখিব। নিগেটিভিটি, যিখিনি চিন্তা, নিগেটিভ চিন্তা, সেই চিন্তা আপোনাৰ মনৰ পৰা আঁতৰাব, সদায় পজিটিভ চিন্তা কৰিব। আপুনি ভাবিব, নিজকে ভাবিব, মই কিহত কম, মোৰ কি নাই, মোৰ সকলো আছে। নিজক লৈ অহংকাৰ কৰক, আনৰ সন্মুখত নহয়, নিজৰ মনতে নিজক লৈ সচেতন হওক। এইখিনিতে আমাৰ প্ৰশ্ন হ'ব, আমি নিজকে কেনেকৈ ধ্যান দিওঁ, আমি নিজক কেনেকৈ খেয়াল ৰাখোঁ। ইয়াৰ ওপৰত মই এটা নেক্সট ভিডিঅ' মই আপোনাক দিম, সম্পূৰ্ণ আমি নিজক কেনেকৈ গুৰুত্ব দিব লাগে তাৰ ওপৰত। আপুনি নিশ্চয় চেনেলটি ছাবস্ক্ৰাইব কৰি থ'ব, তেতিয়া আপুনি মই ভিডিঅ' দিয়াৰ লগে লগে পাব, যদি ভাল লাগে নিশ্চয় চাব। তিন নম্বৰতে আপুনি সদায় হাঁহিটো মুখত ৰাখিব। মই এই কথা বাৰে বাৰে কওঁ, আপুনি মুখত হাঁহিটো ৰাখিবই। আমাৰ লেডিজৰ এটা প্ৰধান সমস্যা কি জানে, অকণমান কাজিয়া পেচাল হ'লেই, মনটো অকণমান বেয়া লাগিলেই আমাৰ সেই প্ৰতিচ্ছবি আমাৰ মুখত ধৰা পৰি যায়। আমাৰ মাজৰে বহুতে হয়তো লুকুৱাই ৰাখে হাঁহিৰ মাজত, কিন্তু বহুত কম সংখ্যকেহে তেনেকুৱা কৰে। বাকী সৰহ সংখ্যকৰ মুখতে যেতিয়া তেওঁৰ কিবা নহয় কিবা এটা ভিতৰুৱা অশান্তি হয়, মুখত স্পষ্টভাৱে ওলাই পৰে। এই যে একদম স্পষ্টভাৱে আপোনাৰ মুখত অসন্তোষৰ চিনটো লুকুৱাব পাৰিব লাগিব, আপুনি হাঁহিৰে সামৰিব লাগিব। এতিয়া প্ৰশ্ন হ'ব, যদি মনটোৱে ভাল লাগি নাথাকে তেতিয়াহ'লে কেনেকৈ হাঁহিম? পাৰিব, অভ্যাস কৰক, চাব, আপুনি নিজে নিজে গম পাব এইকণ ত্যাগৰ ফলত, এইকণ কষ্টৰ ফলত আপোনাৰ কিমান ডাঙৰ লাভ হৈছে। তিন নম্বৰত আপুনি নিজক, নিজৰ ভেলু ৰাখক, নিজৰ গুৰুত্ব কমিবলৈ নিদিব, নিজৰো অকণমান যে ৱেট আছে, আত্মসন্মান আছে, সেইটো আপুনি বজাই ৰাখিবলৈ যত্ন কৰিব। আমি বেছিভাগ মহিলাই কি কৰোঁ,
আমি যদি এটা গুৰুত্বপূৰ্ণ কাম কৰি আছোঁ, তেনেকুৱাতে যদি হাজবেণ্ডে মাত লগায়, দৌৰি গুচি যাওঁ, সেই কাম তাতে পেলায়, এনেকৈ নহয়। আপুনি যে কিবা এটা কাম, দৰকাৰী কাম কৰি আছে, সেই কথাটো আপুনি মুখেৰে কওক, তেওঁ বুজিব লাগিব। কাৰণ আপুনি কৰি থকা কামটো আধাতে এৰি দৌৰি আহিবলগীয়াটো কোনো কথা নাই ন। তেনেকুৱা নিজক ৱেট, নিজৰ ৱেটটো, সেই ৱেটটো আপুনি হেৰাবলৈ নিদিব। নিজক গুৰুত্ব, নিজৰ ওপৰত গুৰুত্ব ৰাখক, ভেলু ৰাখক, নিজৰ ভেলু নিজেই ৰাখিব লাগিব। কোনেও আমাক গুৰুত্ব আমাক জাপি নিদিয়ে, আমি নিজেই নিজৰ গুৰুত্ব বঢ়াব লাগিব। ধৰি লওক সকলোকে চাহ জলপান দি আপুনি আজৰি হৈ আপুনি ঘৰ মচিবলৈ লৈছে, আৰু তেনেকুৱাতে পুনৰ আহি আপোনাক হাজবেণ্ডে ক'লে মোক একাপ চাহ বনাই দিয়া। তেতিয়া আপুনি কি কৰিব? লগে লগে হাত ধুই চাহ বনাই দিব? তেওঁক কওক আপুনি যে মই কামটো কৰি লওঁ, অকণমান ৱেইট কৰক, মই কামটো কৰি লওঁ, তাৰপাছত আপোনাক চাহকাপ দি আছোঁ। নিদিওঁ বুলি ক'ব নালাগে ডাইৰেক্ট, অৰ্থাৎ দিবতো লাগিবই, কিন্তু কামটোতো জৰুৰী ন। বা আপুনি ল'ৰাটো পঢ়ুৱাই আছে আপোনাৰ, তেনেকুৱাতে হাজবেণ্ডে আহি আপোনাক বেলেগ এটা কামত লাগিবলৈ ক'লে, তেতিয়া আপুনি ক'ব লাগিব যে অকণমান পাছত কৰিম, এই কামটো যে জৰুৰী সেই কথাটো আপুনি প্ৰকাশ কৰিব লাগিব। তেতিয়াহে আপোনাৰ মহত্বটো অকণ বাঢ়িব, আপোনাৰ যি কাম আপোনাৰ সেই কাম। মই এই দুটা উদাহৰণহে দিছোঁ, আমাৰ জীৱনত বহুতো কাম থাকে, প্ৰতিটো কামেই মানুহৰ কাৰণে মহত্বপূৰ্ণই হয়। এনেকুৱা সৰু সৰু কথাত আপুনি নিজৰ গুৰুত্ব বঢ়াব পাৰে, কৰি চাব, এদিন দুদিন তেনেকৈ আপুনি কৰি চাবচোন, আপোনাৰ নিজৰ গুৰুত্ব নিজেই বঢ়াব পাৰিব। আপুনি আৰু মতাৰ লগে লগে যোৰ কাম ততে এৰি থৈ দৌৰি আহিলে, প্ৰতি মুহূৰ্ততে আপুনি আলপৈচান ধৰি থাকিলে, হকে বিহকে আপোনাক কি ভাবিব, এই আৰু একো কাম নাই, এই কেৱল মোক কিবা কিবি মোক কৰি দিয়া কামেই তাই, আৰুনো কি কাম আছে তাই, তেনেকুৱা নিচিনা কথা ভাবিবলৈ আৰম্ভ কৰে। সেইকাৰণে নিজৰ গুৰুত্ব বজাই ৰাখিব। 4 নম্বৰত মই আপোনাক ক'ম, নিজকে বিজি ৰাখক, এইটো মোৰ খুব ভাল লাগে, মোৰ প্ৰিয় হবি, মই বিজি থাকি ভাল পাওঁ, কিবা নহয় কিবাত বিজি থাকোঁ। বহুত নাৰীয়ে তেওঁৰ হাজবেণ্ডৰ ওপৰত এটা অভিযোগ কৰে যে মানুহজনী মোক গুৰুত্ব নিদিয়ে, অফিচৰ পৰা আহি মোবাইলতে লাগি থাকে, বা এনেকুৱা তেনেকুৱা বহুতো এটাই কথা, মোক গুৰুত্ব নিদিয়ে। আৰে আমি আনৰ পৰা গুৰুত্ব বিচাৰোঁ কিয়? হয় তেওঁ মোৰ হাজবেণ্ড, তেওঁ মোক গুৰুত্ব দিব লাগে, দিয়া নাই, নালাগে। আপুনি যেতিয়া এনেই থাকিব তেতিয়াহে আপুনি ভাবিবলৈ সময় পাব যে মোক গুৰুত্ব দিয়া নাই। আপুনি যেতিয়া বিজি থাকিব তেতিয়া বাৰু আপোনাৰ এইষাৰ কথা মনলৈ আহিবনে? কেতিয়াও নাহে। আপুনি নিজক বিজি ৰাখক, যি পজিটিভ কামত বিজি ৰাখক, উন্নতিৰ যি কাম কৰিলে আপোনাৰ উন্নতি হয়, ঘৰখনৰ ভাল হয়, নিজৰো ভাল হয়, তেনেকুৱা কামত নিজক বিজি ৰাখক, তাৰপাছত চাওকচোন। বিজি কৰি ৰাখিবলৈ আপুনি কি কৰিব? কিছুমানে টিভি চাই চাই বিজি থাকিম এনেকৈ ভাবিব পাৰে, তেনেকুৱা বিজি কথা মই ক'বলৈ যোৱা নাই, এনেকুৱা বিজি থাকিবলৈ কৈছোঁ যে আপুনি নিজক প্ৰথমতে চিন্তা কৰি চাওক আপুনি কি কামত ভাল, আপোনাৰ এনেকুৱা কি গুণ আছে যি আপুনি খুব ভালকৈ কৰিব পাৰে, তেনেকুৱা কাম আপুনি কৰক। মই কি কৰোঁ জানে? মই পুলি ৰুওঁ, মই গছপুলি ৰুওঁ, ফুল যি হওক, মই বাৰীখনত খোজ কাজ গৈ মই কিবা কিবি কৰি থাকোঁ। মোৰ সময়ে নাই, মোৰ আজৰিয়ে নাই, ইফালে মোৰ ইউটিউব চেনেল আছে, আনফালে ঘৰখন আছে, ইফালে ল'ৰাটো আছে, তাৰ মাজতে মই ঘৰখনত যাতে প্ৰতিদিনে এপাহ ফুল ফুলে তেনেকুৱা কাম কৰোঁ, তেনেকুৱা এজোপা ফুল ৰুওঁ, কেনেকৈ মই এজোপা দুজোপা ফুল কৰিব পাৰোঁ, তেনেকুৱা বাগান এখন কেনেকৈ বনাব পাৰোঁ, মই মোৰ ঘৰখনতে যাতে ফুলৰ এখন বাগিচা হওক, বা সৰু সৰু জলকীয়া এটা লাগে সেইটো যাতে মই ঘৰখনৰ পৰাই পাওঁ, ধনিয়া এডাল লাগে সেই ধনিয়াডাল যাতে মই ঘৰখনতে কৰিব পাৰোঁ, মাটি নাই নালাগে, মই টাব হাজাৰ হাজাৰ টাব কিনি লৈছোঁ, মই সেই টাবত কৰোঁ। মানুহক ভাল কামত বিজি ৰাখিবলৈ চিন্তা কৰিব নালাগে, এজোপা ঘৰখনত গছপুলি প্ৰতিদিনে ৰোৱাটো কে ভাল কাম থাকিব পাৰে বুলি মই নাভাবোঁ। ইমানেই আপোনাৰ এইটো ভাল অভ্যাস হ'ব, আপোনাৰ ঘৰখনৰ কাৰণে ভাল, আপোনাৰ মনটোৰ কাৰণে ভাল, স্বাস্থ্যৰ কাৰণে ভাল, আৰু ইয়াতকৈ বিজি কি লাগে? সকলোৱে সকলো কাম কৰি ভাল নাপায়,
মই ভাল পাব পাৰোঁ গছপুলি ৰুই, হয়তো আপুনি বেয়া পাব পাৰে। তেতিয়া আপুনি চিন্তা কৰক আপুনি কি কৰি ভাল পাব, সেই ভালপোৱা কামটো কৰি আপুনি নিজক বিজি ৰাখক। এই সকলোবোৰ কথাৰ পাছতে আপোনাৰ এটা গুৰুত্বপূৰ্ণ কথা আহে, আমি নিজেও হাজবেণ্ডক গুৰুত্ব দিব লাগিব। তেওঁ কৰা ভাল কামৰ আমি প্ৰশংসা কৰিব লাগিব। এইটো নহয় যে আমি প্ৰশংসা কৰিলে তেওঁৰ ওচৰত সৰু হৈ যাম, নহয়। তেওঁক এইটো আপুনি বুজাব লাগিব যে আপুনি তেওঁক কিমান গুৰুত্ব দিয়ে। যেতিয়া তেওঁ এই কথাষাৰ অনুভৱ কৰিবগৈ পাৰিব, তেতিয়া তেওঁ আপোনাক অসন্মান কৰিব কেতিয়াও নোৱাৰে। আপুনি তেওঁ কৰা কামৰ প্ৰশংসা কৰি চাবচোন। আপুনি কালি যে কৰিছিলে সেই কামটো কিন্তু খুব ভাল হ'ল দেই, আপুনি যে এই কামটো কৰিবলৈ কৈছিলে কৰিলোঁ, কিন্তু বৰ ভাল লাগিল দেই, সঁচাকৈ ভাল। তেনেকুৱা নিচিনা কিছুমান কথা আপুনি প্ৰশংসা কৰক, তেওঁকো গুৰুত্ব দিয়ক। আমি কাৰোবাৰ পৰা গুৰুত্ব পাবলৈ প্ৰথমে আমি গুৰুত্ব দিব লাগিব, নিজৰ গুৰুত্ব ৰখাৰ উপৰিও, নিজক গুৰুত্ব দিয়াৰ উপৰিও যাৰ পৰা আমি গুৰুত্ব বিচাৰিছোঁ তেওঁকো গুৰুত্ব দিব লাগিব। তেওঁৰ কথা কাণ্ড সেইখিনিও আমি গুৰুত্ব দিব লাগিব, তেওঁক সন্মান কৰিব লাগিব, তেতিয়া আপুনি সন্মান পাব। সন্মান কিনা বস্তু নহয়, সন্মান আপোনা আপুনি আপোনাৰ ওচৰলৈ আনিব পাৰিব লাগিব। আপুনি আপোনাৰ সন্মানেৰে আপোনাক সন্মান দিব। তাৰ পাছত যদি আপোনাৰ পতিয়ে ব্যৱসায় কৰে বা চাকৰি কৰে, তেওঁ কৰ্মক্ষেত্ৰৰ পৰা অহাৰ পাছত তেওঁক অকণ জিৰাবলৈ দিয়ক। আমি কি কৰোঁ, আহি পোৱাৰ মাত্ৰ এশ এটা সমস্যা কথা কৈ তেওঁক ব্যতিব্যস্ত কৰি তোলোঁ। আজি আমুকটোহে নাই, আমুকটোহে কৰিলা, তামুকটোহে কৰিলা, এইটো কৰিব নালাগিছিল, এইটোহে কৰিলা, তেনেকৈ বিভিন্ন ধৰণৰ কথা কৈ ব্যতিব্যস্ত কৰি তোলোঁ। হয়তো তেনেকুৱাতে কিছুমান খঙাল স্বামীয়ে লগালগে প্ৰত্যুত্তৰ দি দিয়ে, কিছুমানে নিদিয়ে, মনতে ৰাখি ক্ষোভটো পুহি ৰাখি কোনোবা এদিনা উঠাই দিয়ে। সেইকাৰণে কৈছোঁ, আহি পোৱা মাত্ৰ আপুনি যিকোনো কথা নক'ব, এগিলাচ পানী দিয়ক, দিনটো অফিচত ভালেৰে পাৰ হ'লনে, নে দিনটো কাম কাজ কেনেকুৱা হ'ল ভালদৰে সোধক, তেওঁকো অকণ জিৰাবলৈ দিয়ক, তেওঁক ৰিচাৰ্জ হ'বলৈ দিয়ক, ৰিচাৰ্জ হ'বলৈ দিয়ক বুলি এইকাৰণে কৈছোঁ, দিনটো ব্যস্ততাৰ মাজত আহি আপোনাৰ ঘৰখনত সোমাইহি তেওঁক ঘৰখনত মুকলিমূৰীয়াকৈ জিৰাবলৈ দি তেওঁক অকণমান ৰেষ্ট ল'বলৈ দিব লাগে। তাৰ পাছত আপুনি সমস্যাৰ কথা তেওঁক কওক। তাৰ পাছৰ পইণ্টটো হ'ল, আমি অভিযোগ কৰোঁ প্ৰতি মুহূৰ্ততে অভিযোগ। এই ধৰক উদাহৰণ হিচাপে, আমাৰ স্বামী ওলাই গ'ল কিবা কামত, ঘৰ দেৰিকৈ সোমালে, ৰাতি দেৰিকৈ সোমালে, আমি তেতিয়া চিধাই কি কথা কওঁ বাৰু, আৰে কেলে আহিলে, আহিবই নালাগিছিলে, ইমান দেৰিকৈ অহাতকৈ তাতেই থাকিব লাগিছিল, হয় নহয়, কওঁ নে নকওঁ, আপুনি কয় নে নকয় বাৰু, চিন্তা কৰিব। তেনেকুৱা ধৰণৰ কথা আমি আমাৰ মনলৈ আহিবলৈ দিব নালাগে। সেই তেনেকুৱা খোজ মাৰি কোৱা কথাই সংসাৰখনত বিষ ঢালে, এখন সংসাৰত বিষ ঢালে। সেই বিষৰ গছজোপা শিপাই শিপাই ইমান ডাঙৰ হয়গৈ যে আপোনাক তৎক্ষণাত অসন্মান কৰিবলৈ সেইজন স্বামীয়ে এখন তেওঁ চিন্তা নকৰে। আৰু ধৰক উদাহৰণ হিচাপে, বহুত দিনৰ মূৰত আপোনাক আপোনাৰ স্বামীয়ে দিলে এটা গিফ্ট, তেতিয়া আপুনি কি কয়, আৰে আজি মোলৈ কেনেকৈ মনত পৰিল, আজি সূৰ্য পূবফালে উদয় হ'ল নে পশ্চিমফালে উদয় হ'ল, তেনেকুৱা নিচিনা আমি অভিযোগ কৰোঁ, ঠাট্টা কৰোঁ, ঠাট্টা মস্কাৰা কৰোঁ। তেনেকুৱা কথা কেতিয়াও আমাৰ মনলৈ আনিব নালাগে। এনেকুৱা কথাই এখন এখন সুখৰ সংসাৰ ধ্বংস কৰি দিয়ে, মনত লাহে লাহে তিক্ততা জগায়, আপোনাৰ প্ৰতি তেওঁক আঁতৰাই আনে। আৰু যেতিয়া আঁতৰাই আনে, তেতিয়াতো আৰু অসন্মান কৰিবলৈ চিন্তাই নকৰে। সেইকাৰণে কৈছোঁ, যি আনিছে গিফ্টটো একচেপ্ট কৰক সন্মানেৰে, দেৰিকৈ আহিছে সোধক কি হ'ল, কিবা অসুবিধা হৈছিল নেকি, তেনেকুৱা ধৰণৰ কিছুমান কথা আমি যদি প্ৰতি মুহূৰ্ততে চিন্তা কৰোঁ, তেতিয়াহ'লে আমি নিজকে অসুৰক্ষিত, অসন্মানী হৈ আছোঁ তেনেকুৱা নিচিনা কথা মনলৈ নাহে, আৰু কৰিবও নোৱাৰে কোনো আপোনাক অসন্মান। আজি আমি এই ভিডিঅ'টিত আলোচনা কৰিলোঁ, নিজকে আমি কেনেকৈ সন্মান কৰিম, নিজৰ স্বামীৰ ওচৰত নিজৰ সন্মান কেনেকৈ বঢ়াম, তাৰ বিষয়ে।
যদি ভিডিঅ'টি ভাল লাগিল লাইক কৰিব আৰু চেনেলটি ছাবস্ক্রাইব কৰিব। এনেকুৱা ভিডিঅ'বোৰ পাই থাকিবলৈ কেৱল ছাবস্ক্রাইব কৰিলেই নহ'ব, কাষতে থকা বেল আইকনটো টিপি থ'ব যাতে ভিডিঅ' দিয়াৰ লগে লগে আপোনাৰ ওচৰত ন'টিফিকেশ্যন যায়। পুনৰ লগ পাম আন এটা মহৎপূৰ্ণ ভিডিঅ'ৰ মাজেৰে। আজিলৈ আহোঁ, নমস্কাৰ।